নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম মাষ্টাৰ জব ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই নতুন এটা ভিডিঅ' লৈ আহিছোঁ। PACET ডিপাৰ্টমেণ্টত পদ খালী আছে, 111 পদৰ খালী আছে। আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ, বহুতে চেনেলটো ছাবস্ক্ৰাইব কৰিছে, ছাবস্ক্ৰাইব কৰাৰ বাবে ধন্যবাদ। আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে অতি সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ছাইডৰ ন'টিফিকেশ্যন বেলটো ক্লিক কৰক, যাতে আপোনালোকে জবৰ ন'টিফিকেশ্যনবোৰ অতি সোনকালে গম পাই থাকে। আহি যাওক, চাই যাওক কি কি ওলাইছে পোষ্ট। ইয়াত দিছে 111টা পোষ্ট ওলাইছে, আৰু 111টা পোষ্ট ওলাইছে জুনিয়ৰ ইঞ্জিনিয়াৰ ভেকেঞ্চি ওলাইছে বুলি কৈছে। ইয়াত কিন্তু এটা কথা, লাষ্ট ডেটটো মেনশ্যন কৰা নাই এতিয়ালৈকে। 111টা পোষ্ট ওলাইছে, আপোনালোকক মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, অফিচিয়েল ৱেবছাইটটোৰ লিংকটো চাই ল'ব পাৰিব আপোনালোকে। PACET ডিপাৰ্টমেণ্টত ওলাইছে পাব্লিক হেল্থত। কি কি লাগিব মই কৈ দিছোঁ আপোনালোকে চাই যাওক। এজ লিমিট দিয়া আছে 18 বছৰৰ পৰা 30 বছৰৰ ভিতৰত, অৰ্থাৎ আপুনি 18ৰ পৰা 30 বছৰৰ ভিতৰত এজ হ'ব লাগিব। আৰু আপাৰ এজ ৰিলেক্সিবল দিয়া আছে, SC ST OBCৰ কাৰণে 10 বছৰ ইলেকশ্যন দিয়া আছে, তাৰপিছত 3 বছৰ দিয়া আছে OBC আৰু MOBCৰ কাৰণে। SC ST কাৰণে কিন্তু 5 বছৰৰ ইলেকশ্যনবোৰ দিয়া আছে বুলি কৈছে। কেটাগৰি ৱাইজ ভেকেঞ্চি দিয়া আছে, ইয়াত আপোনালোকে দেখা পাইছে, কৈছে যে আনৰিজাৰ্ভ হৈ আছে 74টা পোষ্ট, 30-20টা পোষ্ট OBC MOBC কাৰণে ৰিজাৰ্ভ হৈ আছে, 6টা SC কাৰণে আছে, STP অৰ্থাৎ ST প্লেইনছ আৰু হিলছৰ কাৰণে 0টা, EW আছে 11টা, আৰু PWD আছে 5টা পোষ্ট, এইবোৰ ৰিজাৰ্ভ হৈ আছে। চেলাৰী কেনেকৈ দিব ইয়াত দিয়া আছে আপোনালোকে দেখা পাইছে, 14,000 টকাৰ পৰা চেলাৰী দিব আৰু 60,500 টকালৈকে চেলাৰী দিব, গ্ৰেড পে 8,700 টকাকৈ দিব হ'ব। ইয়াত কৈছে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া, অৰ্থাৎ কি কি লাগিব বুলি কৈছে। ইয়াত চাওক, 3 বছৰৰ এখন ডিপ্ল'মা কোৰ্চ লাগিব চিভিল ইঞ্জিনিয়াৰিঙৰ, আৰু চৰি 3 বছৰৰ এখন ডিপ্ল'মা কোৰ্চ লাগিব বুলি কৈছে চিভিল ইঞ্জিনিয়াৰৰ। আৰু ইয়াত কৈছে যে আপুনি PRC থাকিব লাগিব, আপোনাৰ কেণ্ডিডেটৰ PRC থাকিব লাগিব বুলি কৈছে, আৰু এমপ্লয়মেণ্ট এক্সেঞ্জত নাম থাকিব লাগিব আৰু PRC থাকিব লাগিব বুলি কৈছে। এইটো এটা শ্বৰ্ট ন'টিফিকেশ্যন আচলতে চৰকাৰৰ ফালৰ পৰা দিছে, কিন্তু এতিয়ালৈকে ফুল ন'টিফিকেশ্যনটো প্ৰদান কৰা নাই। ছিলেকশ্যন প্ৰচেছটো দি দিছে আপোনালোকৰ SSLC-ত, এইটো কেনেধৰণৰ কি লাগিব ইয়াত দি দিয়া আছে, আপোনালোকে পঢ়ি ল'ব এবাৰ ন'টিফিকেশ্যনটো। তাৰপিছত কেনেধৰণে এপ্লাই কৰিব, ইয়াত যিটো ৱেবছাইট দিয়া আছে এইটো অফিচিয়েল ৱেবছাইট হয়, এইটো দেখা পাইছে PHE.assam.gov.in, এইটো এটা অফিচিয়েল ৱেবছাইট হয়। এই অফিচিয়েল ৱেবছাইটটোলৈ আপোনালোকে যাব লাগিব এপ্লাই কৰিবৰ বাবে। ইয়াত ধুনীয়াকৈ বুজাই দিছে, চাওক, ইণ্টাৰেষ্টেড কেণ্ডিডেট কেন ৰিড দ্য অফিচিয়েল ন'টিফিকেশ্যন বিফ'ৰ ৰেজিষ্ট্ৰেশ্যন এপ্লাই, অৰ্থাৎ আপুনি ৰেজিষ্ট্ৰেশ্যনটো এপ্লাই কৰাৰ আগতে নিশ্চয় অফিচিয়েল ন'টিফিকেশ্যনটো পঢ়িব লাগে, কাৰণ আপোনালোকৰ কাৰণেও ভাল, আৰু এইটো যিমান যি হ'লেও নিজে এবাৰ পঢ়ি চাই ল'ব লাগে এপ্লাই কৰাৰ আগত। আৰু ইয়াত বৰ্তমান আপোনালোকৰ এপ্লাই কৰা যিটো লিংক হয় সেই লিংকটো দিয়া নাই, আৰু ইয়াত অকল এডভাৰটাইজমেণ্ট ডিটেইলছটোহে দিছে, আপোনালোকে চাই ল'ব পাৰিব। অফিচিয়েল ৱেবছাইটত গৈ চাব পাৰে, ইয়াতো চাব পাৰে, মই আপোনালোকক ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব। ধন্যবাদ।